আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো বেদান্ত প্ৰসাদ বৰুৱাই কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আজি পুৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে বাঘজানৰ পৰিস্থিতি অধ্যয়নৰ বাবে ঘটনাস্থলীত উপস্থিত হয়গৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বাঘজানৰ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে আশ্ৰয় শিবিৰত থকা লোকসকলকো সাক্ষাৎ কৰি উচিত ক্ষতিপূৰণ দিয়াৰ আশ্বাস দিয়ে আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাঘজানৰ বাবে বিশেষ উন্নয়নমূলক কাৰ্যসূচীৰ ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে মাগুৰীবিলাক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় দিয়া এখন আদৰ্শ চিকিৎসালয় আৰু এখন পশু চিকিৎসালয় স্থাপন যুৱ প্ৰজন্মৰ দক্ষতা বিকাশৰ বাবে প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন শিক্ষা ক্ষেত্ৰৰ প্ৰসাৰৰ বাবে উচ্চতৰ মাধ্যমিক বিদ্যালয় স্থাপন অঞ্চলটোৰ মহিলা আম্মসহায়ক গোটসমূহলৈ বিশেষ সহযোগিতা বাঘজান তিনিচুকীয়া সংযোগী পথৰ নিৰ্মাণ বানপানী আৰু গৰাখহনিৰ পৰা ৰক্ষা কৰিবলৈ মথাউৰি নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ইফালে বাগজানত বিদেশী বিশেষজ্ঞৰ দলৰ সহায়ত অইল ইণ্ডিয়া লিমিটেডে বাগজান পাঁচ উৎপাদন কূপত জুই নিৰ্বাপনৰ বাবে সকলো প্ৰচেষ্টা অব্যাহত ৰাখিছে অইল কৰ্তৃপক্ষই খাদটোৰ জুই নিৰ্বাপিত কৰাৰ বাবে প্ৰয়োজনীয় অত্যাধুনিক সা সৰঞ্জাম ব্যৱস্থা কৰিছে আৰু ছিংগাপুৰৰ এলাৰ্ট ডিজাষ্টাৰ কণ্ট্ৰল প্ৰাইভেট লিমিটেডৰ অধীনৰ ছয়গৰাকী কূপ নিয়ন্ত্ৰণ বিশেষজ্ঞই কূপটোৰ ভিতৰৰ জুইৰ গতিবিধি অধ্যয়ন কৰাৰ লগতে সেই স্থানত প্ৰয়োজন হোৱা সকলো ব্যৱস্থা গঢ়ি তুলিবলৈ অইলক নিৰ্দেশ দিছে অইল কৰ্তৃপক্ষই স্থানীয় ৰাইজৰ সুৰক্ষা আৰু জৈৱ বৈচিত্ৰৰ সকলো দিশ চালি জাৰি চাই যথাসম্ভৱ সোনকালে জুই নিৰ্বাপনৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰি আছে বুলি জানিবলৈ দিছে কেন্দ্ৰীয় প্টলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে প্ৰকাশ কৰিছে যে বাঘজানৰো তৈলসাদত হোৱা পৰিস্থিতিৰ ওপৰত সম্পূৰ্ণ দৃষ্টি ৰখা হৈছে আৰু এই দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক সকাহ দিয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে সকলো ব্যৱস্থা গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি ৰাজধানী দিল্লীত তেওঁৰ মন্ত্ৰীসভাৰ সতীৰ্থ আৰু বিভিন্ন বিভাগৰ জ্যেষ্ঠ বিষয়া আৰু সচিবসকলৰ সৈতে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী প্ৰধান সচিব সংসদীয় সচিব স্বাস্থ্য সচিব আৰু ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানৰ সঞ্চালকৰ সৈতে মিলিত হৈ কোৱিড নাইণ্টিন ৰোগৰ বিষয়টো মোকাবিলা কৰাৰ বাবে আলোচনা কৰিছে বৈঠকত জৰুৰীকালীন চিকিৎসা পৰিকল্পনা বিভাগৰ অধ্যক্ষই কোৱিড নাইণ্টিন ৰোগৰ এক বিস্তৃত প্ৰতিবেদন দাখিল কৰে আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো উচ্চ পদস্থ বিষয়াকে কোৱিড নাইণ্টিন ৰোগৰ ফলপ্ৰসূ ব্যৱস্থাপনাৰ বাবে মনোনিৱেশ কৰিবলৈও নিৰ্দেশ দিয়ে ভাৰতবৰ্ষত বৰ্তমানলৈকে কোৱিড নাইণ্টিন ৰোগত আক্ৰান্ত হোৱা লোকসকলৰ ভিতৰত এক লাখ বাষষ্ঠি হাজাৰ তিনিশ আশীজন ৰোগীয়ে আৰোগ্য লাভ কৰিছে কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰা তথ্য অনুসৰি আজিৰ তাৰিখত সুস্থ হোৱা লোকৰ হাৰ পঞ্চাছ দশমিক পাঁচ ন শতাংশ কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ দপ্তৰ মন্ত্যালয়ে জনোৱা মতে যোৱা চৌব্বিছ ঘণ্টাত দেশত এঘাৰ হাজাৰ নশ ঊনত্ৰিছজন লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হৈছে বিগত চৌব্বিছ ঘণ্টাত এই ৰোগত আক্ৰান্ত হৈ তিনিশ এঘাৰজন লোকৰ মৃত্যু ঘটিছে আৰু ইয়াকে লৈ সমগ্ৰ দেশত এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা ন হাজাৰ এশ পঁচানব্বৈ জনলৈ বৃদ্ধি পাইছে ইফালে অসমত কৰনা আক্ৰান্তৰ সংখ্যা তিনি হাজাৰ নশ তিৰাল্লিছজনলৈ বৃদ্ধি পাইছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা তথ্য অনুসৰি অসমত কৰনা আক্ৰান্তৰ ওঠৰশ পাঁচজন লোক আৰোগ্য হৈছে ৰাজ্যখনত আজি নতুনকৈ তিৰাল্লিছজন লোকৰ দেহত কৰোণা সংক্ৰমণ চিনাক্ত হৈছে স্বাস্থ্যমন্ত্ৰী ডঃ শৰ্মাই লগতে কৈছে যে অহা পোন্ধৰ দিনৰ ভিতৰত কোৱিড নাইণ্টিনৰ সংক্ৰমণ ধৰা পেলোৱাৰ বাবে আৰু এক লাখ নমুনা পৰীক্ষা কৰা হ'ব স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কালি গুৱাহাটীত এখন সংবাদমেলযোগে এই বিষয়ে প্ৰকাশ কৰি কয় যে ৰাজ্যখনৰ ভিতৰত হোজাই জিলাত সৰ্বাধিক লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ বিপৰীতে ধুবুৰী আৰু নগাঁও জিলাত আক্ৰান্তৰ তালিকাৰ দ্বিতীয় আৰু তৃতীয় স্থানত আছে অসমত এই ৰোগী সুস্থ হোৱাৰ হাৰ প্ৰায় আঠচল্লিশ শতাংশলৈ বৃদ্ধি পোৱাৰ বিপৰীতে মৃত্যুৰ হাৰ দশমিক দুই এক শতাংশলৈ হ্ৰাস পাইছে বুলি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে বহিৰাজ্যৰ পৰা অসমলৈ এক লাখ তেসত্তৰ হাজাৰ চাৰিশ তিৰান্নব্বৈগৰাকী লোক আহিছে বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে অসমলৈ চাৰিশ বাৱন্নখন বিমানেৰে ঊনচল্লিছ হাজাৰ সাতশ সাতগৰাকী লোক আহিছে অৱশ্যে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিমান চলাচলৰ সংখ্যা পঁচিছখনলৈ হ্ৰাস কৰা হ'ব বুলিও মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে ৰাজ্যখনত বৰ্তমান এঘাৰটা পৰীক্ষাগাৰত কোৱিড পৰীক্ষা অব্যাহত আছে আৰু কাইলৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আন এটা পৰীক্ষাগাৰ মুকলি কৰা হ'ব বুলিও তেওঁ কয় অহা সপ্তাহত কেৰালা আৰু কৰ্ণাটকৰ পৰা সোতৰখন ৰেলেৰে প্ৰায় পঁচিছ হাজাৰ লোক অসমলৈ অহাৰ সম্ভাৱনাৰ পৰিপ্ৰেক্ষিতত আগন্তুক সপ্তাহটোত ৰাজ্যখনত কোৱিড নাইণ্টিন পজিটিভ ৰোগীৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা আছে বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে তেওঁ কয় যে কাইলৈৰ ভিতৰত গুৱাহাটীত পঞ্চাছ হাজাৰ নমুনা পৰীক্ষা কৰা হ'ব আৰু ষোল্ল তাৰিখে পুৱা ন বজাৰ পৰা বাৰটা স্থানত যিকোনো লোকেই স্বেচ্ছাই নিজৰ নমুনা পৰীক্ষা কৰাব পাৰিব আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই